নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ জানুৱাৰী মাহৰ 6 তাৰিখ আৰু অসমীয়া পুহ মাহৰ 21 তাৰিখ। আজি শুক্ৰবাৰ, পূৰ্ণিমা তিথি আৰু আদ্ৰা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ মিথুন ৰাশি, বৈশ্যবৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া কান্তা যোগ হ'ব। আজি যাত্ৰা আৰু শুভকৰ্মৰ বাবে দিনটো ভাল নহয়। খাদ্যত আজি তেল, মাছ মাংস আদি নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশত কোনো বিশিষ্ট ব্যক্তিৰ লগত আপোনাৰ পৰিচয় আৰু আজি সদ্ভাৱ বৃদ্ধিয়ে আপোনাৰ কোনো সমস্যা সমাধানত আপোনাক উপকৃত কৰিব। যদিও পৰিৱেশত থকা বিভিন্ন সমস্যাই আপোনাক ব্যস্ত ৰাখিব, তথাপিও সফলতাত আপুনি সুখ অনুভৱ কৰিব পাৰিব। অকস্মাৎ কোনো অপ্ৰত্যাশিত সংবাদ আজি আপুনি লাভ কৰিব। গৃহত কোনো আপোনজনৰ লগত হোৱা মতৰ পাৰ্থক্যই আপোনাৰ মনত দুখ দিয়াৰ আশংকা আছে। শিক্ষাৰ্থীয়ে সফলতাৰ বাবে বিভিন্ন বাধা আজি অতিক্ৰম কৰিব লগা হ'ব। প্ৰিয়জনৰ আচৰণে আপোনাক দুখিত কৰিলেও আপোনাক বুজি পাবৰ বাবে প্ৰিয়জনক আপুনি কিছু সময় দি অপেক্ষা কৰা ভাল হ'ব। গৃহত আপোনাৰ ব্যস্ততা আৰু ব্যৱহাৰে যাতে পৰিৱেশৰ আনন্দ হ্ৰাস নকৰে তাৰ প্ৰতি মনোযোগ দিয়ক। আপোনাৰ আজি নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বিষ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত খৰধৰকৈ লোৱা কোনো সিদ্ধান্তই যাতে আপোনাৰ ক্ষতি নকৰে তাৰ প্ৰতি সাৱধানতা লওক। এনে সিদ্ধান্ত গ্ৰহণত কোনো অসৎ ব্যক্তিয়ে আপোনাৰ প্ৰলোভিত কৰাৰ আশংকাও আছে। পৰিৱেশত থকা অতিৰিক্ত দায়িত্বই আপোনাক মানসিকভাৱে দুৰ্বল কৰাৰ আশংকাও দেখা যায়। প্ৰিয় ব্যক্তিৰ আচৰণ আৰু প্ৰিয়জনৰ কোনো শুভ সংবাদে আপোনাক মুগ্ধ কৰি ৰাখিব। পিছলৈ এটা উল্লেখযোগ্য দিন পোৱাৰ বাবে আপোনাৰ আশা বৃদ্ধি কৰিব। শিক্ষাৰ্থীৰ ভ্ৰমণৰ যুগ। বন্ধুৰ সংগত মাংগলিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি আনন্দিত হ'ব পাৰিব। আৰ্থিক উন্নতিয়ে নিবনুৱাসকলক বহু সমস্যা সমাধান কৰাত আজি উপকৃত কৰিব। কিন্তু কোনো ক্ষেত্ৰত অসৎ বন্ধুৰ দ্বাৰা প্ৰতাৰিত নহ'বলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। ব্যস্ততাৰে দিনটো অতিক্ৰম হ'লেও শেষলৈ দূৰৰ আত্মীয়ৰ পৰা অহা শুভ সংবাদে পাৰিবাৰিক আনন্দ বৃদ্ধি কৰিব। আপোনাৰ আজি সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ দায়িত্ব আৰু ব্যস্ততা বাঢ়িব, যদিও সকলো দিশতে সফলতা আৰু নিয়ন্ত্ৰণো আপোনাৰ বৃদ্ধি পাব। কোনো ক্ষেত্ৰত আপোনাৰ বিশিষ্ট বন্ধুৰ সহযোগিতাও আজি আপুনি লাভ কৰিব। পৰিৱেশত অৰ্থপ্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব, কিন্তু আৰ্থিক সমস্যা সমাধানত আপোনাৰ আৰ্থিক পৰিৱেশ প্ৰায় একেই থাকিব। শিক্ষাৰ্থীসকলে যিটো বিষয়ত পৰ্যাপ্ত জ্ঞান অৰ্জন কৰা নাই সেই বিষয়ে কোনো বন্ধুৰ ওচৰত মন্তব্য দিয়াত বিৰত থাকক। ইয়াত আপুনি অপমানিত হোৱাৰ সম্ভাৱনা অধিক। দিনৰ শেষলৈ প্ৰিয়জনৰ সংগত এটা সুন্দৰ আৰু আনন্দময় পৰিৱেশে আপোনাক আপ্লুত কৰি ৰাখিব। পাৰিবাৰিক ক্ষেত্ৰত আজি আপোনাৰ ভোগবিলাস বিনোদনত ব্যয় বাঢ়িব। আপোনাৰ আজি সেউজীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ কোনো বন্ধুৰ আকস্মিক উন্নতিৰ সংবাদে আপোনাৰ মনত বিষণ্ণতাৰে ভৰাই তুলিব পাৰে, কিন্তু কিছু সময় অপেক্ষাৰ অন্তত আপোনাৰো তেনে উন্নতিৰ সংবাদ লাভৰ সম্ভাৱনা আছে। পৰিৱেশত আৰ্থিক দুৰ্বলতাও আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব। আজি কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি নিজৰ সৎ বন্ধুৰ সংখ্যাও আপুনি বঢ়াব পাৰিব। প্ৰিয়জনৰ লগত অহেতুক তৰ্কত লিপ্ত নহৈ সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনা কৰিলে পৰিৱেশত আপুনি আনন্দ বঢ়াব পাৰিব। গৃহত পাৰিবাৰিক সুখ বৃদ্ধিত জীৱনসংগীৰ পৰা পোৱা শুভ সংবাদে আপোনাৰ সুখ বৃদ্ধিত অৰিহণা যোগাব।
অসৎ ব্যক্তিৰ তোষামোদত ভুল গৈ আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক। আজি আপোনাৰ ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ আমি সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ ব্যৱহাৰ আৰু বিনম্ৰতাৰ বাবে সহকৰ্মীৰ সহযোগিতাৰ লগতে বিভিন্ন সমস্যা সমাধানত আপুনি অগ্ৰগতি লাভ কৰিব। আৰ্থিক শুভ সংবাদেও আপোনাক আজি সন্তুষ্ট কৰি ৰাখিব। পৰিৱেশত আপোনাৰ মনোবল বৃদ্ধি পাব আৰু সকলো দিশতে আপোনাৰ অগ্ৰগতি অব্যাহত থাকিব। নিবনুৱাই বন্ধুৰ সংগত নিজৰ বেপৰুৱা মনোভাৱ আৰু জেদী স্বভাৱৰ বাবে যাতে বন্ধুৰ লগত বিতৰ্ক আদিৰ সূত্ৰপাত নহয় আৰু পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে লক্ষ্য ৰাখক। প্ৰিয়জনৰ আচৰণে আপোনাক দূষিত কৰাৰ আগতেই পৰস্পৰৰ মাজত থকা বাধা আৰু সমস্যাসমূহ আঁতৰ কৰিবলৈ যত্ন লওক। গৃহত শান্তি শৃংখলা অক্ষত ৰাখিবলৈ আপোনাৰ ধৈৰ্য আৰু সংযম আজি বঢ়াব লগা হ'ব পাৰে। আজি আপোনাৰ ক'লা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। চকু আদিৰ সামান্য অশান্তি অনুভৱ হ'লেও আপোনাৰ কৰ্মৰ পৰা আপোনাক আজি বিচলিত কৰিব নোৱাৰিব, যদিও পৰিৱেশত বিশেষ পৰিৱৰ্তনৰ আপুনি আশা কৰিব নোৱাৰে। কিন্তু দিনটোৰ অধিক সময় আপোনাক অৰ্থ সমস্যাই আজি ব্যস্ত ৰাখিব। এনেক্ষেত্ৰত কোনো বন্ধুৰ সন্মানৰ পৰা যাতে আপুনি বঞ্চিত নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখক। আজি কোনো বিশেষ সামগ্ৰী ক্ৰয়ৰ বাবে আপোনাৰ ওপৰত পুত্ৰ কন্যাৰ চাপো বাঢ়িব। প্ৰিয়জনৰ পৰা আপুনি আপোনাৰ কোনো সমস্যাৰ সমাধান বিচাৰিবলৈ পিছ নপৰিব। ইয়াত আপুনি উপকৃত হ'ব আৰু পৰিৱেশত আনন্দ বাঢ়িব। কোনো তৃতীয় ব্যক্তিৰ পৰামৰ্শই গৃহশান্তি নষ্ট নকৰিবলৈ সাৱধানতা লওক। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত এফালে কোনো বিশিষ্ট ব্যক্তিৰ লগত আপুনি পৰিচয় হৈ আজি সুখী হ'ব পাৰিব, কিন্তু আনফালে কোনো ব্যক্তিৰ আচৰণত অতিষ্ঠ হৈ যাতে বিতৰ্কৰ সূত্ৰপাত নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব, কিয়নো এনে বিতৰ্কই আপোনাৰ গোপন শত্ৰু বৃদ্ধি অৰিহণা যোগাব। প্ৰিয়জনৰ প্ৰতি থকা বিশ্বাস কোনো কাৰণত আপোনাৰ সলনি হ'ব পাৰে। ইয়াত আপুনি চিন্তিত হোৱাতকৈ প্ৰিয়জনৰ সমস্যাসমূহ বুজি পাবলৈ যত্ন কৰক আৰু আপোনাৰ সৎ মনোভাৱৰ পৰিচয় কৰাবলৈ আপুনি যত্ন কৰিব পাৰে। ব্যৱসায়ত আজিৰ দিনটোৱে আপোনাক হতাশ কৰিলেও আপোনাৰ পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা লাভ কৰিবলৈ আজিৰ দিনটো আপুনি অপেক্ষা কৰক। গৃহত কোনো আপোনজনক আৰ্থিক সহযোগিতা প্ৰদান কৰি তেখেতৰ প্ৰতি থকা আপোনাৰ মনোভাৱৰ আপুনি আজি প্ৰমাণ কৰিব পাৰিব। আপোনাৰ ব্যক্তিগত সমস্যাসমূহ জীৱনসংগীৰ লগত শ্বেয়াৰ কৰি পাৰিবাৰিক পৰিৱেশটো আপুনি আনন্দময় কৰি গঢ়িব পাৰিব। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ প্ৰতিদ্বন্দ্বীৰ অশালীন মন্তব্যত আপোনাৰ সন্মানত আঘাত নাপাবলৈ আগতীয়া সতৰ্কতা গ্ৰহণ কৰক। কিন্তু আপোনাৰ মনোবল অক্ষত থাকিব আৰু পৰিৱেশৰ আপোনাৰ দায়িত্বসমূহ কম সময়তে সমাধান কৰি আজি আপুনি বিশ্ৰামৰ বাবেও যথেষ্ট সময় হাতত ৰাখিব পাৰিব। কোনো কাৰণত চমু ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব পাৰে। প্ৰিয় ব্যক্তিৰ সংগই আপোনাৰ সন্তুষ্টি আৰু আনন্দ বঢ়াব, কিন্তু আপোনাৰ কোনো কৰ্মই যাতে প্ৰিয়জনক আমনি নকৰে তাৰ প্ৰতিও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। আৰ্থিক উন্নতিয়ে আপোনাৰ অৰ্থ সমস্যাসমূহ দূৰ কৰাৰ লগতে আজি আপুনি আপোনাৰ আধৰুৱা সঞ্চয় সম্পূৰ্ণ কৰিব পাৰিব। গৃহ পৰিৱেশত আপুনি কিছু বিৰক্ত হ'লেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। আপোনাৰ আজি ক্ৰীম ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব। এইবাৰ আমি আহোঁ ধনু ৰাশিলৈ। পৰিৱেশত একাধিক অতিৰিক্ত কৰ্মৰ চাপ থাকিব, কিন্তু এনে দায়িত্বসমূহে যাতে মানসিকভাৱে আপোনাক দুৰ্বল কৰিব নোৱাৰে তাৰ বাবে আপোনাৰ মনোবল বঢ়াব লাগিব। কৰ্মসংক্ৰান্ত কাৰণত আজি আপুনি দূৰ ভ্ৰমণৰ সিদ্ধান্ত ল'ব পাৰে। এনে সিদ্ধান্তই পিছলৈ
আপোনাক আৰ্থিক সফলতা দিব। ব্যস্ততাৰ বাবে প্ৰিয়জনৰ সংগ লাভৰ পৰা বিৰত থাকিব লগা হলেও সংযোগত আনন্দ অব্যাহত থাকিব। শিক্ষাৰ্থীয়ে কোনো কৰ্মৰ বাবে আত্মীয়ৰ চাপ সহ্য কৰিব লগা হ'ব, লগতে শত্ৰুৰ দ্বাৰা যাতে সমালোচিত নহয় তাৰ বাবে নিজৰ প্ৰচেষ্টাও বঢ়াব লাগিব। ভোগবিলাস আৰু বিশ্ৰামেৰে গৃহ পৰিৱেশত আজি আপোনাৰ ৰাহি হোৱা সময় অতিবাহিত হ'ব। আপোনাৰ আজি সোণালী ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব। আমি এবাৰ আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত ইচ্ছা কৰা অনুসৰি উন্নত কৰ্ম আৰু উন্নত প্ৰদৰ্শন কৰি আপোনাৰ ব্যক্তিত্বকো আজি আপুনি বিকশিত কৰিব পাৰিব। পৰিৱেশত কোনো পুৰণা বন্ধুৱে আপোনাক কোনো প্ৰকাৰ সহযোগিতা বিচাৰিব পাৰে, কিন্তু অনিচ্ছা স্বত্বেও এনে ব্যক্তিক সহায় কৰি আপুনি নিজৰ জ্ঞান মান বঢ়াব পাৰিব। আজি সময়ৰ আগতেই আপোনাৰ কৰ্মসমূহ সম্পাদন কৰিও আপুনি সুখী হ'ব, কিন্তু ৰাহি হোৱা সময়খিনি আপোনাৰ অথলে নাযাবলৈ কোনো ভাল ঠাইলৈ আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আপোনাৰ প্ৰিয়জনক আপোনাৰ ব্যৱহাৰে যাতে বিৰক্ত নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক, নহ'লে আপুনি অনুতপ্ত হোৱাৰ আশংকাও আছে। আজি ব্যয় বাঢ়িলেও বিভিন্ন গৃহ সমস্যা আপুনি সমাধান কৰিব পাৰিব। পাৰিবাৰিক জীৱনত কোনো কাৰণত আপুনি বিৰক্ত হোৱাৰ সম্ভাৱনাও দেখা যায়। আপোনাৰ আজি সেউজীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু ক্ৰীম ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত অধিক কৰ্মৰ দায়িত্ব থাকিলেও এইসমূহ অৱহেলা কৰি সহকৰ্মী বন্ধুৰ সংগত আপুনি এটা আনন্দময় পৰিৱেশ আজি উপভোগ কৰিব পাৰিব। অৱশ্যে আপোনাৰ কৰ্মত বন্ধুৰ সহযোগিতাই আপোনাক এটা বিশেষ সুখানুভূতি অনুভৱ কৰাব। কোনো ব্যক্তিয়ে আজি নতুন প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলি আনন্দিত হ'ব আৰু আন কোনো বিবাহৰ আলোচনাই আজি অগ্ৰগতি লাভ কৰিব। আজি আৰম্ভণি সময়খিনি সকলো আনন্দ, শেষলৈ কোনো মূল্যৱান সামগ্ৰী নষ্ট হোৱাত এনে আনন্দ যাতে অথলে নাযায় তাৰ প্ৰতি সাৱধানতা লওক। কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি পাৰিবাৰিক পৰিৱেশ অধিক আনন্দৰ কৰি আপুনি আজি গঢ়ি তুলিব পাৰিব। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব। শেষত আমি আহোঁ মীন ৰাশিলৈ। দিনটোৰ সকলো দিশতে সুখ আনন্দ থকাৰ লগতে আপোনাৰ নিয়ন্ত্ৰণো বৃদ্ধি পাব। আজি সকলো কৰ্মতে আপুনি বিজয় অৰ্জন কৰি আনন্দিত হ'ব পাৰিব। আজি পুৰণা শ্ৰেষ্ঠ বন্ধুৰ লগত আপোনাৰ অকস্মাত পুনৰ সাক্ষাৎ হ'ব আৰু আনন্দেৰে দিনটো ভৰপূৰ হৈ উঠিব, কিন্তু আকস্মিকভাৱে অবাঞ্ছিত লোকৰ সাক্ষাতত যাতে আপোনাৰ স্বভাৱত অশুভ পৰিৱৰ্তন নহয় তাৰ প্ৰতিও আপুনি আজি লক্ষ্য ৰাখিব লাগিব। আপোনাৰ কিছু নতুন চিন্তাধাৰা আৰু সিদ্ধান্তত প্ৰিয়জনৰ সন্মতি লাভে আপোনাক উৎসাহিত কৰিব। শিক্ষাৰ্থীসকলে বাঞ্ছিত দ্ৰব্য সংগ্ৰহ কৰি আশা পূৰণত আনন্দিত হ'ব পাৰিব। নিবনুৱায়ো আজি আৰ্থিক উন্নতিৰ নতুন সংযোগ লাভত সুখী হ'ব। গৃহ পৰিৱেশ জীৱনসংগীক অধিক গৃহ পৰিৱেশত জীৱনসংগীক অধিক গুৰুত্ব প্ৰদান কৰি দিনটোৰ আনন্দসমূহ বিকশিত কৰাৰ লগতে আপুনি সুখসমূহ ধৰি ৰাখিব পাৰিব, এটা শ্ৰেষ্ঠতম দিন পাব। আপোনাৰ আজি ৰঙা ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বিলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।